নিশ্চিতভাৱে বঞ্জিত উজনি অসম নামনি অসম সমান্তৰালকৈ ৰাজধানী গুৱাহাটী মহানগৰীটো এতিয়া একেই বিপৰ্যয় হ'বলৈ গৈ আছে ইতিমধ্যেই বিগত দুই পৰা তিনিটা দিন ধৰি ধাৰাবাহিকভাৱে যি নেৰানেপৰা বৰষুণ আৰু সেই নেৰানেপৰা বৰষুণৰ ফলতেই কিন্তু বৰ্তমান সময়ত গুৱাহাটীৰ যি ব্ৰহ্মপুত্ৰত যি জলপৃষ্ঠ সেই জলপৃষ্ঠ বৃদ্ধি হৈছে আৰু ঠায়ে ঠায়ে গুৱাহাটী মহানগৰীৰ কৃত্ৰিমবাদ এই মুহূৰ্তত মই ফাঁচী বজাত আছোঁ আৰু লাচিত ঘাটত আছোঁ এই মুহূৰ্তত মোৰ লগত ভিডিঅ' জাৰ্ণিষ্ট দীপাংকৰ শৰ্মা আছে দীপাংকৰ শৰ্মাই অকণমান যদি কেমেৰাটো জুম কৰে তেনেহ'লে ব্ৰহ্মপুত্ৰৰ যিটো স্পীড অৰ্থাৎ যিটো গতি সেইটো অকণমান আমি দৃশ্যাংশ এন কে টিভিৰ দৰ্শকসকলক আমি দেখাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে গোৱা লাচিত ঘাটৰ দৃশ্যাংশ আৰু গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত চলাচল কৰা যিসমূহ ফেৰী সেৱা সেই ফেৰী সেৱাসমূহ অনিৰ্দিষ্টকালীন ভাৱে তেওঁলোকে বন্ধ কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কাৰণ যি ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ আজি পুৱাৰে পৰা হঠাৎ বৃদ্ধি পাইছে যি ঘাটলৈ যোৱা যিখন তেওঁলোকে এটা যিটো ৰেম্প সেই ৰেমটো বৰ্তমান সময়ত ভাগি গৈছে সেই দৃশ্যাংশ আমি এন কে টি ভিৰ দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিম এয়া হৈছে লাচিত ঘাটৰ দৃশ্যাংশ আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়াসকলে জানিবলৈ দিয়া মতে অনিৰ্দিষ্টকালীনভাৱে তেওঁলোকে এই বদ্ধৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যেতিয়ালৈকে পানী নকমে তেতিয়ালৈকে যি গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত চলাচল কৰা যি ফেৰী সেৱা একমাত্ৰ মাধ্যমে হৈছে ফেৰী সেৱা আৰু সেই ফেৰী সেৱা বন্ধ ৰাখিব এই মুহূৰ্তত সেই দৃশ্যাংশ এন কে টি ভিৰ দৰ্শকসকলক দেখাইছোঁ এই যিটো স্থানেদি তেওঁলোকে যিসকল যাত্ৰী সেই জাতিসকলে ভেৰি ঘাটলৈ যায় অৰ্থাৎ এই ডেমটো বৰ্তমান সময়ত ভাগি গৈছে এয়া আমি দেখাবলৈ চেষ্টা কৰিছোঁ এয়া ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ আজি নিশাৰ ভাগত যথেষ্ট বৃদ্ধি পাইছে আৰু সেই নিশাৰ ভাগত জলপৃষ্ঠ বৃদ্ধিৰ লগে লগেই উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ মাজত চলাচল কৰা ফেৰী সেৱাৰ বন্ধৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সমান্তৰালকৈ মই যিটো কথা কৈছোঁ বা আপুনি যিটো কথা কৈছে যে সাধাৰণ ৰাইজৰ যথেষ্ট সমস্যা হয় গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত চলাচল কৰা একমাত্ৰ মাধ্যমেই হৈছে ফেৰী সেৱা আৰু ফেৰী সেৱাসমূহ যেতিয়া বন্ধ হৈ পৰে বঞ্জিত তেতিয়া কিন্তু সাধাৰণ লোকসকলে কিন্তু যথেষ্ট তেওঁলোকে দূৰেদি তেওঁলোকে অহা যোৱা কৰিবলগীয়া হয় তেওঁলোকে উত্তৰ গুৱাহাটীত যিসকল লোকে উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটীলৈ তেওঁলোকে চাকৰি সূত্ৰে বা বিভিন্ন কামত আহে তেওঁলোকে শৰাইঘাটেদি তেওঁলোকে ঘূৰি আহিবলগীয়া হয় অৰ্থাৎ তেওঁলোকৰ যিটো ডিষ্টেঞ্চ অৰ্থাৎ তেওঁলোকৰ যিটো দূৰ সেই দূৰটো তেওঁলোকে বহু দূৰ হৈ যায় যাৰ পৰিপ্ৰেক্ষিতত সাধাৰণ লোকসকলৰ লগতো মই কথা পাতিবলৈ চেষ্টা কৰোঁ মই প্ৰথমে অকণমান দৃশ্যাংশ এন কে টিভিৰ দৰ্শকসকলক জ্যেষ্ঠ ভিডিঅ' জাৰ্ণেলিষ্ট দীপাংকৰ শৰ্মাৰ সহযোগত মই দেখাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে লাচিত ঘাটৰ দৃশ্যাংশ লাচিত ঘাটত এনেধৰণৰ এটা পৰিৱেশ আৰু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি হৈছে আমি বিভিন্ন স্থানৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ উজনি অসম নামনি অসম বিভিন্ন স্থানত বিভিন্ন প্ৰান্তত বানৰ কবলত পৰিছে সাধাৰণ ৰাইজ আৰু সমান্তৰালকৈ ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধিৰ লগে লগেই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ এটা সিদ্ধান্ত অনিৰ্দিষ্টকালীনভাৱে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত চলাচল কৰা যিসমূহ ফেৰী সেই ফেৰীসমূহ বন্ধ কৰি দিয়া হৈছে বিভিন্নগৰাকী আহি এই স্থানত আহি ৰৈ আছে দাদা কিন্তু যাব উত্তৰ গুৱাহাটীলৈ যাবলৈ হয়তো ৰৈ আছে হয় এতিয়া বহুত পানী যাবতো কেনেকুৱা পাৰিবা এতিয়া ফেৰী বন্ধ কৰিছে এতিয়া এতিয়া কেতিয়ালৈকে বন্ধ থাকে সেইটো ক'ব নোৱাৰোঁ আৰু ফেৰী সেৱা বন্ধৰ লগে লগে যথেষ্ট সমস্যা হয় উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ মাজত চলাচল কৰা ফেৰী সেৱা একমাত্ৰ মাধ্যমে ফেৰী সেৱা আৰু ফেৰী বন্ধৰ লগে লগেতো যথেষ্ট সমস্যা আৰু ফেৰী চলাবলৈও অকণমান অসুবিধা কাৰণ যথেষ্ট যিটো স্পীড সেই স্পীডটো যথেষ্ট বৃদ্ধি পাইছে আৰু সমান্তৰালকৈ নিশাৰ ভাগত যথেষ্ট বৰষুণ আৰু সেই বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ কালিৰতকৈ আজি যথেষ্ট বৃদ্ধি পাইছে অসুবিধা যথেষ্ট হয় তাৰ মাজতেই থাকিব লাগিব হয় সেইটোতো হয়েই এতিয়া প্ৰকৃতিৰ লগত কোনে যুঁজ দিব পাৰিব হয়নে নহয় এতিয়াতো আমি এনেকেই চলিব লাগিব এতিয়াতো জাহাজত যোৱাটোতো বিপদেই পাৰিলে বন্ধটো হ'বই ডেফিনেটলি সেইটোৱে আৰু কি কৈছে জল পৰিবহণ বিভাগৰ লোকসকলে কিমান দিন বন্ধ থাকিব বা তেনেকুৱা কিবা কৈ থাকিব নাই এতিয়ালৈকে গম পোৱা নাই আকৌ কেতিয়ালৈকে বন্ধ ৰাখিবা এতিয়া আকৌ পানীৰ ওপৰতে ডিপেণ্ড কৰিব পানী কমিলে হয়তো খুলি দিব আকৌ এতিয়া সেইটোৱে আৰু কিমান সময় ধৰি মোটামুটি আধা ঘণ্টামান হ'ল

গোটেই সিমান পানী হোৱা নাই আগতকৈ কমি আছে আগতেতো ৰাস্তাত উঠিছিল এতিয়া ৰাস্তাত উঠা নাই ৰাস্তাত উঠিলে আৰু মানে চবকে বাটে পথ বন্ধ হৈ যাব যোৱা ৰাতি বেছি কালিতকৈ বেছি বাচি এতিয়া বাঢ়িয়ে আছে অলপ অলপকৈ বন্ধ কৰি দিয়া হৈছে ফেৰী এতিয়া বৰ্তমান হেৰি জেচি মানে ভাঙা গেছি এতিয়া যাত্ৰা বন্ধ হৈ আছে ধন্যবাদ জনাইছো মই দেখিবলৈ পোৱা গৈছে নীৰৱ চিন্নভাৱে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পাই আছে আৰু পানী বাঢ়ি থকাৰ কাৰণে এই সিদ্ধান্ত গ্ৰহণ কৰিছে কল্প আৰু দীপাংকৰ শৰ্মাই দুয়োকে ধন্যবাদ জ্ঞাপন কৰিছো পৰৱৰ্তী সময়ত পুনৰ আপোনালোকৰ সৈতে সংযুক্ত হম